নমস্কাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই আনিছোঁ এবিধ পেলনীয়া সামগ্ৰীৰে এখন সুস্বাদু ব্যঞ্জন। আশা কৰোঁ ভিডিঅ'টো ভাল পাব আৰু বনাই কেনেকুৱা পায় কমেণ্টত জনাব। যদি মোৰ এই ভিডিঅ' আপোনালোকে পেজত চাই আছে তেনেহ'লে পেজটো ফ'ল' কৰি ল'ব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে ইউটিউবৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈকে চাব। হয়তো কিছুমানে বনায় কিন্তু প্ৰায় সংখ্যকে পেলাই দিয়ে আৰু সেই পেলনীয়া সামগ্ৰীবিধেৰে এখন সুস্বাদু ব্যঞ্জন আজি আপোনালোকৰ মাজলৈ আনিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, কেনেকুৱা পায় জনাব। তেন্তে ব'লক আৰম্ভ কৰোঁ। এয়া দেখি ধৰিব পাৰিছে নিশ্চয় কি হয়? হয়, এয়া ব্ৰকলিৰ ঠাৰি। আৰু এই ব্ৰকলিৰ ঠাৰিখিনি মই পেলাই নিদি এখন সুস্বাদু ব্যঞ্জন আজি আপোনালোকৰ মাজলৈ আনিছোঁ। ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পায় জনাব। এই ঠাৰিখিনি এদিনৰে নহয়, মই জমাই থৈ দিছিলোঁ। এইখিনি মই ভালকৈ চাফ কৰি ধুই কাটি ল'ম। এয়া মই ভালকৈ ধুই কাটি ল'লোঁ। কেৰাহী গৰম হোৱাত মই তেল দিলোঁ। তেল গৰম হোৱাত মই আগতে ভাজি থৈ দিয়া মাছ দিলোঁ। মাছৰ সলনি আপোনালোকে বুট দিব পাৰে। এতিয়া এইখিনি দি দিম, ভালকৈ লৰাই দিম। নিমখ দিলোঁ আৰু এয়া কলৰ খাৰ দিলোঁ। আপোনালোকে খাৰ ব্যৱহাৰ নকৰিলে হালধি দিব পাৰে। আৰু যিসকলে মোৰ দৰে খাৰ খাই ভাল পায় তেওঁলোকে খাৰৰ সলনি চ'ডা দিব পাৰে আৰু মাছৰ সলনি বুট ব্যৱহাৰ কৰিব পাৰে। ঢাকনি লগাই লগাই ভাজিম আৰু অলপ সিজিলে মই ইয়াতে পানী দিম, কিন্তু মোৰ পানীখিনি দিওঁতে স্কিপ হৈ গ'ল ভিডিঅ'টো। আৰু খাৰৰ চব্জিত সদায় জলকীয়া বেছি হ'ব লাগে, জ্বলা বেছিকৈ দিব। আৰু এয়া পানী দিয়াৰ পিছত এইখিনি পৰ্যায় পালে ধুনীয়াকৈ সিজি গ'ল। আচলতে মোৰ পানী দিয়াখিনি স্কিপ হৈ গ'ল। এয়া এনেকুৱা হ'ল। আৰু ব্ৰকলিখিনি কাটি লৈ আমি কুকাৰত দিব পাৰোঁ, কিন্তু মই ডাইৰেক্ট বনাইছোঁ আজি। কুকাৰত দিলে সোনকালে হৈ যাব। কুকাৰত দিলে এটা চিটি দিলে হৈ যাব। এয়া আমাৰ খাৰখন হৈ গ'ল। এয়া আমাৰ খাৰ হৈ গ'ল। ব্ৰকলিৰ ঠাৰিৰে খাৰৰ চব্জি বনাই চাব, কেনেকুৱা পায় কমেণ্টত জনাব। ধন্যবাদ।